যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ অৰিজিনেল পাছ চাৰ্টিফিকেট এপ্লাই কৰিছে, প্ৰথমতে মই এটা কথা কওঁ, মই যিমানকেইটা ভিডিঅ' বনাইছোঁ সেইকেইটা ভিডিঅ' প্ৰায় গ্ৰেজুৱেশ্যনৰ অৰিজিনেল পাছ চাৰ্টিফিকেট এপ্লাইৰ ক্ষেত্ৰত। মই এটা কথা ক'বলৈ ৰৈ গৈছিল ভিডিঅ'ত, মই আজি কৈ দিছোঁ। যিসকলে মাষ্টাৰ ডিগ্ৰীৰ পাছ চাৰ্টিফিকেট এপ্লাই কৰিছে তেওঁলোকৰ যি ডিক্লাৰেশ্যনৰ ক্ষেত্ৰত তেওঁলোকে গ্ৰিভেন্স চেলতো জনাই দিব তেওঁলোকক ডিক্লাৰেশ্যন লাগিব বুলি, তেওঁলোকে পি জি ব্ৰাঞ্চত গ'লে পাব। অ'কে, তাতো ডিক্লাৰেশ্যন দিয়া হয় মাষ্টাৰ ডিগ্ৰীৰ ক্ষেত্ৰত। মই এইটো জনোৱা নাছিলোঁ, অৱগত কৰাই দিলোঁ সকলোকে। এতিয়া চাওক, এখন চাৰ্টিফিকেটৰ ৰিজেক্ট ৰিজন আহিছে, ইউৰ ডকুমেণ্ট নট ভিজিবল, প্লিজ ভিজিট গ্ৰিভেন্স চেল অফ চাৰ্টিফিকেট ব্ৰাঞ্চ উইথ ইউৰ ৰিলিভেণ্ট ডকুমেণ্ট। অ'কে, তাৰমানে যিখিনি ডকুমেণ্ট আপলোড কৰিছিল মানুহজনে, মানে কি হ'ল, ভিজিবল হোৱা নাই। ইউৰ ডকুমেণ্ট নট ভিজিবল, ইয়াতে ভালকৈ স্পষ্টকৈ লিখিছে, প্লিজ ভিজিট টু গ্ৰিভেন্স চেল অফ চাৰ্টিফিকেট ব্ৰাঞ্চ। এতিয়া আমি কি কৰিব লাগিব, এতিয়া আমি যিখিনি ডকুমেণ্টছ তাত বিচাৰিছিল, আমাক ৰেজিষ্ট্ৰেশ্যন আপলোড কৰিব দিছিল, আমি কৰিছিলোঁ, কিন্তু আমাৰ কিবা চাইজত উল্টা পুল্টা হওঁতেই নেকি ব্লাৰ হ'ল, সেইকাৰণে নেকি ভিজিবল নহ'ল, নে আপলোডেই নহ'ল। কেতিয়াবা আপলোড নোহোৱাকৈও ছেভ হৈ যায়। এনেকুৱাও পাইছোঁ মই। এটা আই ডি বনাইছিলোঁ মানে চাৰ্টিফিকেট ব্ৰাঞ্চত, তেতিয়া কি হ'ল, ফটোখন নলয় ফাৰ্ষ্টকেতো ছেভ কৰি দিলোঁ, ছেভ হৈ গ'ল। তাৰপিছত আকৌ নতুনকৈ ক্ৰিয়েট কৰিছোঁ, মানে GRD নাম্বাৰ নোলাল, ডাইৰেক্ট ছেভেই হৈ গ'ল। মই বোলো ফটোখনটো লোৱাই নাই, ডাইৰেক্ট ছেভ হৈ গ'ল। কেতিয়াবা সেনেকুৱা হৈ যায়, বুজি পাইছেনে? মই নিজে পাইছোঁ আব্দুল চামাদৰ তেতিয়া এপ্লাই কৰোঁতে, আগৰ ভিডিঅ'ত যে দেখাইছিলোঁ। বাকী টেনশ্যন ল'ব নালাগে, ইমান ভাবি লাভ নাই। ডকুমেণ্ট ভিজিবল হোৱা নাই, এতিয়া প্ৰথমতে কি কৰোঁ, গ্ৰিভেন্স চেলত যাব লাগিব। কি লৈ যাব লাগিব? যিখিনি ডকুমেণ্টছ আছে, মাৰ্কশ্বিটখিনি লৈ যাবা গোটেই, আৰু পৰ্টেলতো আছে কিছুমান মাৰ্কশ্বিট, আৰু যিখিনি পাৰ্ট গ্ৰেডশ্বিট আছে, ফাৰ্ষ্ট ছেমিষ্টাৰ টু ছিক্স ছেমিষ্টাৰ, ফাৰ্ষ্ট ছেমিষ্টাৰ টু ফ'ৰ্থ ছেমিষ্টাৰ মাষ্টাৰ ডিগ্ৰীৰ ক্ষেত্ৰত, সেইখিনি লৈ যাবা। মানে যিটো এপ্লাই কৰিছে, যিটো ডিগ্ৰীৰ কাৰণে এপ্লাই কৰিছে, মাষ্টাৰ ডিগ্ৰী লৈ যাবা, 4টা ছেমৰ, বুজি পাইছেনে নাই? তাৰপিছত বি এ BSc হ'লে যিখিনি 6 ছেমিষ্টাৰলৈকে আছে সেইখিনি লৈ যাবা, হয় নে নহয়? বুজি পাইছে? গতিকে সেইখিনি ল'লে, আৰু যিখিনি আপলোড কৰিছিলা সেইখিনি লৈ যাবা ডকুমেণ্টছ। গতিকে এইখিনি বস্তু লৈ আকৌ তেওঁলোকক জমা দিব লাগিব, তেওঁলোকে এটা টকেন নম্বৰ দিব। চিম্পল মেটাৰ, এইখিনি আৰু। যিসকলৰ এই প্ৰব্লেমটো হৈছে তেওঁলোকে জমা দিলেই হ'ল, আৰু টেনশ্যন ল'বলগীয়া একো নাই। আৰু যদি তেওঁলোকে কিবা যদি গ্ৰিভেন্সত যদি নাই চাৰ্টিফিকেটৰ ক্ষেত্ৰত এইবিলাক কাৰেকশ্যন ফৰ্ম নিদিয়ে, টেনশ্যন ল'ব নালাগে। তাতে গ্ৰিভেন্স চেলতে 2টা ছেকশ্যন আছে, এটা চাৰ্টিফিকেট ব্ৰাঞ্চ বুলি আছে সৰুকৈ, গ্ৰিভেন্স চেলটো ক'ত আছে, আইডল বিল্ডিঙত আছে, 2টা বজাৰ পৰা হ'লে। মই ভিডিঅ' দিয়া আছে কোন টাইমত, অফিচ টাইমৰ ভিডিঅ'টো চাই ল'ব, কোন টাইমত হ'লে। 2026ৰ এটা ভিডিঅ' বনাইছোঁ মই, 2026ৰ অফিচ টাইমৰ ভিডিঅ'ত চাই ল'ব। ঠিক আছে, বুজি পাইছে ন? কিবা থাকিল নেকি কনফিউজন? যিখিনি ডকুমেণ্টছ আমি অনলাইনত আপলোড কৰিছিলোঁ, যিখিনি বিচাৰিছিল সেইখিনি অনলাইনত আপলোড কৰোঁতে হোৱা নাই, এতিয়া আমি ডাইৰেক্ট অফলাইন জমা দিব লাগিব বাছ। আৰু তেওঁলোকৰ ষ্টেটাছটো তেওঁলোকে ক'ব 15-20 দিন লাগিব, অপেক্ষা কৰি থাকিলে হ'ল। আৰু যদি পুনৰ ৰিজেক্ট হয়, তেতিয়া তেওঁলোকক ক'ব লাগিব যে এইটো টকেন নম্বৰ আছিল, আপোনালোকে চাওক, টকেন নম্বৰটো ভালকৈ ৰাখিব, যে মইতো জমা দি গৈছোঁ অফলাইন, কিয় আকৌ ৰিজেক্ট হ'ল, তেওঁলোকে তেতিয়া বিবেচনা কৰিব। ক্লিয়াৰ? ধন্যবাদ। জয় অসম, জয় জুবিন দা।